दुष्ट दानव दानरना दुष्ट दानव दानरगा
রত্নভূষণা ভূষিতা সুরেন্দা গর্ভগর্জনা গজেন্দ্রা দম্ভকন্দনা বসুদেবা সুতং কৃষ্ণা গোবিন্দায়ে নমো নমঃ গোবিন্দায়ে নমো নমঃ গোবিন্দায়ে নমো নমঃ বিনন্দিয়া সৃষ্টি আমি গৰাকী আমাৰে লীলা ক্ষেত্ৰত সমস্ত জগত সেই জগতৰ দুষ্ট দমন কৰি সন্ত উদ্ধাৰৰ নিমিত্তে ধৰ্ম থাপু ধৰা ধামত এই বাক্য আগত ৰাখিয়েই কুৰুক্ষেত্ৰ মহাসমল আমাৰে সজয় কুৰুক্ষেত্ৰ যুদ্ধ এয়া কেৱল কৌৰৱ পাণ্ডৱৰ যুদ্ধ নহয় এয়া ভক্তি ধৰ্মৰ যুদ্ধ এই যুদ্ধত অত্যাচাৰ অভিমানী কুৰুকুলক পঞ্চ পাণ্ডৱৰ দ্বাৰাই নিপাত কৰাই ধৰ্মৰাজ যুধিষ্ঠিৰক ৰাজসিংহাসনত কৰাম স্থাপন কাৰণ আমি জগতৰ সম্পূৰ্ণ কলাধাৰী আমি নাৰায়ণৰ পূৰ্ণ অৱতাৰ কৃষ্ণ শ্রী কৃষ্ণায় বসুদেবায় দৈবকী নন্দনায় জগতৰ মংগলৰ কাৰণে ভকতৰ ৰক্ষাৰ কাৰণে আমাৰ ভক্তি লীলা কৰোগৈ আৰম্ভ
ভারি মাঝে পান্দুর থাকি হলে যাব পার ইমান পাপ কি পৃথিবীরে সহ্য করিব পার হাজার
হত জীৱিত ভাতা জ্যেষ্ঠ আৰু মই হত প্ৰেতাত্মা কনিষ্ঠ তোমাতে মোতে দুৰ্যোধ তোমাতে মোতে ইমান প্ৰৱেশ অৰ্থাৎ ইমান আপোন তুমি মোৰ মৰমৰ ভাগী আৰু মই তোমাৰ স্নেহৰ বুদ্ধিদাতা মাতল তুমি মোৰ মৰমৰ ভাগী আৰু মই তোমাৰ স্নেহৰ বুদ্ধিদাতা মাতল আৰু বেছি দিন ন দিগন্ত পাহাৰী লাহা লাহা জিভাবেলি অগ্নি জ্বলি উঠিছে এটি দুটি কৰি পতংগ জাপ দিছে ঘাৰু হাইত নাই তাক নিবাৰণ কৰা ঘাৰু হাইত নাই তাক নিপাপিত কৰা
কথা পাৰো যোৱা তুমি এইবাৰ সেনাপতি হ'ব লাগিব মামা তুমি পাণ্ডৱক মৰমৰ চকুৱে চোৱা বিষ্ণু অৰ্জুনৰ গুৰু কোনো দ্ৰোণাচাৰ্য নোহোৱা তুমি সৈন্য তুমি পাৰিবা মামা তুমি পাৰিবা পাৰিম মামা এদিনৰ ভিতৰতে পাণ্ডৱক বিনাশ কৰি কৌৰৱৰ জয়ধ্বজা উৰুৱাব পাৰো মামা কিন্তু কোনো কিন্তু নহয় ন কোনো কিন্তু না তুমি সেনাপতি হ'ব লাগিব কাৰো বিশ্বাস নহয় ন কাৰো বিশ্বাস নাই তুমি দুৰ্যোধনক মই ৰক্ষা কৰিব লাগিব কৰিবা মামা কৰিবা কৰিম মামা অত দিনে মই যুদ্ধৰ গতি নিৰীক্ষণ কৰি আহিছো আৰু নকৰো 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 শুনা মামা সেনাপতি হৈ পাণ্ডৱৰ নাম এই পৃথিৱীৰ পৰা মচি পেলাম মচি পেলাবা মচি পেলাম মচি পেলাবা মচি পেলাম মচি পেলাবা তুমি সৈন্য তুমি পাৰিবা তুমি সৈন্য তুমি পাৰিবা কিন্তু কৰ্ণক যদি মহাৰাজে সেনাপতি পাতে তেতিয়া কৰ্ণ আকৌ বীৰ বাৰু তুমি চিন্তা নকৰ তুমি এতিয়া যোৱা ভাল মামা হয়
বনবাসে ভাল আছিল যদুপতি। সঁচাকৈ সখা, সাংসাৰীৰ ভোগবিলাসৰ প্ৰাধান্য বনত নাই। ৰাজত্বৰ বিষম চিন্তাই মস্তিষ্ক উদ্ভ্ৰান্ত নকৰে সখা। বনত বনত সদায় শান্তি। সেইকাৰণে শান্তিকামী ঋষিমুনিসকলে নগৰত আশ্ৰম নাপাতি বনতেই পাতে সখা। তেন্তে তেন্তে ইয়াত চৰ্চন বিনাশ কৰি লাভ কি যদুপতি? একো লাভ নাই। তেন্তে তেন্তে কুৰুক্ষেত্ৰৰ ৰণৰ ইমানতে সামৰণি পৰক যদুপতি। সখা, কুৰুক্ষেত্ৰ ৰণৰ সামৰণি কুৰু পাণ্ডৱে পেলাব নোৱাৰে সখা। কিয়? বোধ কৰোঁ ধৰ্মৰ বাবে। ইয়াত ধৰ্মৰ কথা কি আছে যদুপতি? ই এটা হত্যা, বংশনাশ, বিৰাট ধ্বংস। সখা, এটা বিৰাট ধ্বংসৰে প্ৰয়োজন হৈছে ধৰ্মৰ মৰ্যাদা ৰক্ষা কৰিবলৈ। পিতামহক হত্যা কৰা, গুৰুক হত্যা কৰা, দুৰ্বল নিৰহ প্ৰাণীক হত্যা কৰা, কি ধৰ্ম যদুপতি? প্ৰকাশ্যে ৰাজসভাৰ সঠিক ব্যৱস্থা কৰা। যদুপতি, বালকক সপ্তৰথীয়ে নিঃসন্দেহে মেলি হত্যা কৰা। যদুপতি, এয়া কি ধৰ্ম ফাল্গুনী? হে মাধৱ, উত্তেজিত নকৰিবা। দাদা, বৎমোৰ হাতটো বিৰাঙন। শান্ত হোৱা দাদা। ৰাংগলী কৰিছোঁ ঘাত পিতামহ ভীষ্মৰ তেজেৰে। ৰাংগলী কৰিছোঁ ঘাত বিখ্যাত গুৰুৰ তেজেৰে। আৰু কিয় দাদা?
ভাবিবলৈ দিয়া অৰ্জুন। ভাবিছোৱা একতা ভাতৃৰ মাথো আছে বাকী দুটি। সেই ভাতৃ গুণিতত আত্মীয় শ্মশানত সাম্ৰাজ্য স্থাপন কৰি কিয় পুনৰগত কিয় খেৰুৱাও ই অকাল পৰকাল বংশ শেষ কৰি। বিকুদৰ দাদায়ো মিছা কথা কোৱা নাই। ভাই ককাইতকৈ ৰাজ্য ৰাজপাট কোনো গুণেই ডাঙৰ নহয়। কেতিয়াও নহয়। কিন্তু সেই ভাই ককাই অচিনাকি সুতপুত্ৰ কৰ্ণক অযাচিতে অংগদেশ দান কৰিব পাৰে। কিন্তু পাণ্ডৱৰ নামতহে 5খন গাঁও নকৰিবা কৃষ্ণ। উন্মাদ কৰা নাই দাদা বিকুদৰ। এতিয়াও প্ৰতিজ্ঞা বাকী। সত্যৰ প্ৰতিজ্ঞা, গান্ধীধাৰী অৰ্জুনৰ প্ৰতিজ্ঞা। কুৰুসভাত উৰু দেখুওৱা দুৰ্যোধনৰ আজিও অক্ষত দেশ। পাঞ্চালীৰ আজিও মুক্ত কেশী। দুঃশাসন দাম্ভিক কৰ্ণ, দুঃশাসন দাম্ভিক কৰ্ণ আজিও জীৱিত। অৰ্জুন অৰ্জুন যোগটি তর্ক ধর্ম ধর্ম যোগ রাখতরে প্রতিজ্ঞা পালন মূল জীবনের বনে। প্রতিজ্ঞা পালন মূল জীবনের বনে।
পাণ্ডৱ জননী। এই কথা জানে সকলোৱে, কিন্তু এই কথা নাজানে কোনেও কৰ্ণ যে মোৰেই পুত্ৰ। কুমাৰী হৈ আছিলো যেতিয়া দুৰ্বাসা মহাতপোধনত শুশ্ৰূষা কৰিছিলো মই অতি যতনেৰে। তুষ্ট হৈ দুৰ্বাসা মহাতপোধনে গন্ধৰ্বৰ আহ্বান মন্ত্ৰমুখ শিকালে গোপনে। মন্ত্ৰবল পৰীক্ষাৰ হেতু এদিন মই আৰাধিলো সূৰ্য দেৱতা। তাৰে প্ৰভাৱ কবচ কুণ্ডল ধাৰি এটি দেৱকীকো মই কৰিছিলো লাভ। কিন্তু লোকনিন্দা আৰু কলংকৰ ভয়ত জন্মৰ পাছতে বিসৰ্জন দিলো মই যমুনাৰ মহাজলনী। दी
দিনহীন দিনমণি কর্ণ প্রাণর দেবতা লুয়ামন ভক্তি ভরা সহস্র প্রণাম তেজ দিয়া শক্তি দিয়া বল বীর্য দিয়া প্রভু অনন্ত অসীম জন্মৰ কাহিনী মোৰ কোনেও নাজানে সেইবাবে দেৱতা মই বিশ্বৰ প্ৰদীপ জন্মিছো যদিও মই তোমাৰ এই আশীৰ্বাদত দেৱ বীৰ্যলৈ তথাপিতো পদে পদে উপেক্ষিত নিৰ্যাতিত হৈ পাৰ হৈ এই দিনহীন কৰ্ণ জীৱন তিৰস্কাৰেই পুৰস্কাৰ মোৰ তাতকৈ বেছি একো নকৰো কামনা পিতৃ তুমি দিব্যজ্যোতি উজ্জ্বল মাতণ্ড উদ্ভাসিত হৈ বিশ্ব তোমাৰ জ্যোতিৰে আৰু মই পুত্ৰ অভাজন সংসাৰৰ অভিশপ্ত তপ্ত হিয়া মোৰ কোন তুমি দেৱী আচম্বিত উপস্থিত হৈ পুত্ৰ বুলি শুনালাহি মধুৰ বচন বা যেইকি নোহোৱা তুমি জানিবৰ নাই প্ৰয়োজন পিতৃ পূজা শেষ হ'ল মোৰ দেখা দিছাহি যেতিয়া সন্মুখত আহি বাকী থকা ফুলৰ অঞ্জলি চৰণত দিওঁ উপহাৰ মাতৃৰূপে কৰিবা গ্ৰহণ নিজ গুণে আহিছা যেতিয়া পুত্ৰ বুলি সম্বোধন কৰিছা যেতিয়া মোৰে ফুলৰ অঞ্জলি নিঘিনাই কৰিবা গ্ৰহণ লোৱা পুত্ৰ সেয়া ভৰা আশীৰ্বাদ মোৰ কুন্তীময় পাণ্ডৱ জননী অ বাছা মই পাণ্ডৱ জননী তেজদীপ্ত সূৰ্যৰ নন্দন কুন্তীময় সঁচাকৈ জননী তোমাৰ অভাগিনী মাতৃ তোমাক বিচাৰিছে আজি বুকুত নৱসাৱতী মাতৃ তুমি পঞ্চ পাণ্ডৱৰ সেই নিমিত্তে জগতত পাইছা বন্দনা কিয় দেৱ কিয় উপজাচি আহি এই হত ভগা নিৎকৃত কৰ্ণ যাচি দিছা মাতৃত্ব তোমাৰ মইতো বিচৰা নাই তেনে অধিকাৰ তেনে আশা দিয়া নাই হৃদয়ত ঠাই এতিয়াও যোৱা লৈ মোৰ ভক্তি ভৰা পূজাৰ অঞ্জলি সুত পুত্ৰ অধীৰত ৰাধাৰ নন্দন হীনময় নিষ্ময় নাচা বিবাকাক মোৰ কৰিছো মিনতি অভিমান এৰি দিয়া পুত্ৰ তুমি যিমানে সৰু বুলি ভাবি আছা নিজকে মনত নোহোৱা সিমান সৰু দাতা কৰ্ণ তুমি ভুৱন বিখ্যাত উচ্চৰি সীমাদিৰ দৰে শ্ৰেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ সেই কথা কোনেও নাজানে নিবিচাৰো আজিও জনাব সুত পুত্ৰ অধীৰত ৰাধাৰ নন্দন সেয়ে অতি উপযুক্ত পৰিচয় মোৰ লাভ কৰি তুমি মোক কুমাৰী কালতে লুকুৱাই কলংকৰ বুজা মাতৃ হৈ জনম দায়িনী অতি নিকট ভাৱে নিকটছিলা নদীৰ কাষতে ঠেলি দিলা জমৰ মুখত নাভাবিলা সেইদিনা অলপ মনত মাতৃ হৈ নিজ হাতে ৰাক্ষসী বেগেৰে যি শাস্তি দিলা তোমাৰ পুত্ৰক জগতত তোমাৰ দৰেই আছে কোন মাতৃ ইমান নিষ্ঠুৰা যোৱা কথা হৈ গ'ল সেইবোৰ পাহৰা কাহিনী
আজি কিয় আহিছা জননী বুৱাব খুজিছা কিয় স্নেহৰ মন্দাকিনী ধাৰা মেলি দিছা কিয় মমতাৰ ৰুদ্ধ দুৱাৰ আজি মই কৰিছো স্বীকাৰ লুকুৱা কলংক সেই উচ্চ কণ্ঠে জগতত কৰিম প্ৰচাৰ কৌনৰে মাতৃৰ সেই কলংক কাহিনী কৌনৰে মহিমা জগত্যা মণ্ডিত অভিমানী পুত্ৰ মোৰ সেইবাবে নিজ হাতে দিয়া আজি হতানন্দ তাৰ বাবে মাতৃ হ'ল আজি বহুত পলম তথাপি দুখ নিদিও তোমাক দুখ মোৰ চিৰ অনিষ্টৰ মই পুত্ৰ চিৰ ভাগ্যহীনা নুটুকিবা চকুলো জননী পুত্ৰ হৈ মাতৃৰ চকুলো নোৱাৰো যে চাবৰ স্থিৰ হৈ এতিয়াও কোৱা যদি দিয়া যদি দিবলৈ সত্যৰ পৰিচয় পঞ্চভাতা আহিব লৰি তই আহি যুধিষ্ঠিৰ আঠলব তোমাৰ আগত জ্যেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ অচিৰতে হস্তিনাৰ সিংহাসনৰ সহজতে হবা অধিকাৰী নালাগে মাতৃ সিমান সৌভাগ্য মই তোৰ মানৱ মই নহওঁ দেৱতা নাৰাখিবা আগত মোৰ হৰক নন্দনৰ ছবি পাণ্ডৱৰ জ্যেষ্ঠ হ'বলৈ কৰা নাই অভিশাপ মই দুৰ্যোধন হিতাকাংক্ষী মহামিত্ৰ মোৰ যাৰ মই কৰোণাৰ বলত লভিব পাৰিছো ৰাজপথ অতুল সম্পদ কৌৰৱৰ হিতাকাংক্ষী হৈ তুলিম হাতত অস্ত্ৰ ভাৰত যুদ্ধত নিবিচাৰো দৈব্য বল আছে মোৰ পুৰুষত্ব কাৰায়ত্ত হৈ তাৰ সহায়ত মাতৃ জগতত অধিকাৰ কৰি ল'ম নিজ বাক্যস্থান হে জননী কওঁ মই তথাপি তোমাক ৰবা তুমি চিৰদিন মাতৃ হৈ পঞ্চ পাণ্ডৱৰ কোৱা পুত্ৰ কি ভৰসাতে তাপিত মাতৃ মহাবীৰ তোমাৰ হাতত হ'ব জানো পাণ্ডৱৰ নিস্তাৰ অৰ্জুন একমাত্ৰ প্ৰতিদ্বন্দ্বী মোৰ কৰিছো প্ৰতিজ্ঞা মই অৰ্জুন পথৰ তাৰ বাহিৰে চাৰি পাণ্ডৱৰ নহ'ব বিঘিনিয়াই কৰ্ণৰ হাতত শুনিয়ে প্ৰতিশ্ৰুতি লভিলো হয়তো কিন্তু পুত্ৰ নৰমনে অৰ্জুন জীয়াই সেই কথা কোনেও নাজানে অৰ্জুন থাকিলেই কৰ্ণ নাথাকিব কিম্বা থাকে যদি এই মহাৰথী কৰ্ণ অৰ্জুনৰ নহ'ব নিস্তাৰ যোৱা মাতৃ পঞ্চভাতা যেনে তেনে থাকিব তোমাৰ হয় যদি বিধি লিপি কোনে আই কৰিব খণ্ডন অভাগিনী কুন্তি বৈ কান্দোতে তোৰ যাবগৈ জীৱন পুত্ৰ কৰ্ণ আহিলো এতিয়া থাকে যেন প্ৰতিশ্ৰুতি মনত তোমাৰ অৱশ্য থাকিব মাতৃ অৱশ্য থাকিব যোৱা তুমি নিৰ্ভয় মনেৰে কৰ্ণৰ হিতৰ বাবে আজিওতো নাহিলা জননী আহিছিলা পাণ্ডৱৰ মংগলৰ বাবে আৰু তাকে পাই গুচি গলা তুমি তাৰ লগে লগে এই হীন ৰূপে
মাৰ নাজানিলে দিলা কিনো দান ৰাক্ষসী জননী মাতৃ হৈ পুত্ৰৰ আগতে মেলি দিলা মৃত্যুৰ দুৱাৰে